नमस्कार आसाम हिस्ट्री 2.0 यूट्यूब चेनेल सकलके स्वागतम जनाइछु कुश राज्य प्रतिष्ठाता आसिल बिहु बा विश्व सिंह और तेओ 18 पुरा 19 जन पुत्र आसिल बोली जाना जाय तार भितर विख्यात आसिल नरनारायण शुक्लधस अर्थात शिलाराय नरसिंह और गुहाई कमल आज आपनलोकर ऊर लिशु कुश राज्य सेनापति अर्थात वीर शिलाराय वीरत्व कहानी ये वीर शिलाराय कथा बहुतरे अज्ञात सहे वीर शिलाराय किसान नजना कथा ये भिडिओर जरिए आपलोर ऊर आग बढ़ाल कुश रजा विश्व सिंह मृत्यूर पीछे सूझ ग्रहण कर नरनारायण सर भाय नरसिंह निजे रजा घोषणा कर विश्व सिंह आन दुजन पुत्रक्रमे मल्लदेव अर्थात नरनारायण और शुक्लधस अर्थात शिलाराय वाराणसी एजन ब्राह्मणर ऊर शिक्षा ग्रहण कर देवतर मृत्यु खबर पा दू भाय घूरी नरसिंहक परास्त करे आरु मल्लदेवे नरनारायण नाम लई सिंहासनत बहे आरु भायेक शुक्लधस कुशर सेनापति पदत अधिष्ठित है तेतियार पुरा कुश राज्यर जयजात्रा आरम्भ है शुक्लधस अर्थात शिलाराय सेनापति आसिल जदिओ राजनीतिर क्षेत्रत शिलाराय आसिल सर्वेसर्वा तेओ उपदेश मते सकलो काम करा हैछिल एई कुश सेनापति शुक्लधसर जन्म हैछिल 1510 खिष्टाब्दत भिडिओटो आरम्भणिते कैछो जे তেওঁ দেউতাক আছিল কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা বিশ্ব সিংহ শুক্লধস বুৰঞ্জিৎ শিলাৰায় নামেৰে বিখ্যাত কাৰণ তেওঁ ঘোঁৰাৰ পিঠিত উঠি শিলাৰ দৰে অতি দ্ৰুত গতিৰে শত্ৰুৰ লগত যুদ্ধ কৰিছিল সেয়েহে তেওঁৰ নাম হৈ পৰিছিল শিলাৰায় এই শিলাৰায় নৰনাৰায়ণৰ ৰাজ্য বিস্তাৰত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছিল 1546 খ্ৰীষ্টাব্দত শিলাৰায় তিনিগৰাকীকৈ ভাতৃ আহোমৰ লগত হোৱা সংঘৰ্ষত প্ৰাণ দিব লগা হৈছিল আৰু কোচসকলে এই আহোমৰ লগত হোৱা সংঘৰ্ষত পৰাজয় বৰণ কৰে ইয়াৰ পিছত নৰনাৰায়ণে কেইবছৰমান আহোমৰ বিৰুদ্ধে যুদ্ধ স্থগিত কৰি ৰাখে আকৌ পুনৰ 1562 খ্ৰীষ্টাব্দত পুনৰ আহোমৰ বিৰুদ্ধে যুদ্ধ নৱীকৰণ কৰে শিলাৰায় নেতৃত্বত কোচ সৈন্য দলে এইবাৰ আহোমক যুদ্ধত পৰাস্ত কৰে আহোম ৰজা আৰু দা ডাঙৰীয়াসকল নামৰূপলৈ পলাই গৈছিল তাৰপিছত শিলাৰায় আহোম ৰাজধানী গড়গাঁৱত প্ৰৱেশ কৰে আহোমৰ লগত বিজয় সাব্যস্ত কৰি শিলাৰায় কছাৰী ৰাজ্য আক্ৰমণ কৰি তেওঁলোকক যুঁজত হৰুৱাইছিল কছাৰী ৰজাই বৈশ্যতা স্বীকাৰ কৰি তেওঁক 84টা হাতীকে ধৰি ভালেমান উপহাৰ দিছিল আৰু তেওঁৰ ভায়েক সেনাপতি তেওঁৰ ভায়েক শিলাৰায় আৰু বিজয়ী ৰজা বিজয়ী কোচ ৰজা ওচৰ চুবুৰীয়া ৰাজ্যসমূহত ক্ৰমাৎ আক্ৰমণ কৰি গৈছিল জয়ন্তীয়া ৰজাৰ বিৰুদ্ধে অভিযান চলাইছিল আৰু কোচ সেনাপতিয়ে শিলাৰায় নিজেই জয়ন্তীয়া ৰজাক হত্যা কৰি মিত্ৰ ৰজাৰ পুত্ৰক সিংহাসনত বহুৱাইছিল এই জয়ন্তীয়া কোঁৱৰে কোচ ৰজাৰ প্ৰতি আনুগত্য প্ৰদৰ্শন কৰি সোণৰ মোহৰ ঘোঁৰা তৰোৱাল আদি উপহাৰ দিয়াৰ উপৰিও বছৰি কৰ সোধাবলৈ মান্তিত্ব হয় ইয়াৰ পিছত শিলাৰায় প্ৰায় 40,000 সৈন্যৰ এক বৃহৎ সমদল লৈ ত্ৰিপুৰা আক্ৰমণ কৰে এই যুদ্ধত ত্ৰিপুৰাৰ ৰজা পৰাস্ত হয় তেনেদৰে শিলেটৰ ৰজাকো যুদ্ধত পৰাস্ত কৰি কোচ সেনাপতিয়ে হত্যা কৰে এনেদৰে শিলাৰায় নেতৃত্বত কোচ সৈন্যই প্ৰায় 4 বছৰ অৰ্থাৎ 1562ৰ পৰা 1565ৰ ভিতৰতে সমগ্ৰ উত্তৰ পূব ভাৰত অধিকাৰ কৰিছিল ৰাজ্যসমূহ পৰাস্ত কৰিছিল যদিও নিজৰ ৰাজ্যৰ লগত চামিল কৰা নাছিল তেওঁলোকৰ পৰা আনমুগিত্ব আৰু কৰহে আদায় কৰিছিল স্থানীয় বুৰঞ্জী মতে পূব দিশত বিজয় সাব্যস্ত কৰি কোচ সেনাপতি শিলাৰায় গৌৰৱৰ বিৰুদ্ধে অভিযান চলায় এই যুদ্ধত কোচ সৈন্য পৰাজয় হয় আৰু শিলাৰায় গৌৰৰ নবাবৰ হাতত বন্দী হয় কিন্তু শিলাৰায় গৌৰ বাদশ্বাহৰ মাতৃক সৰ্বদৰ্শনৰ পৰা আৰোগ্য কৰাৰ বাবে নবাবৰ প্ৰিয় পাত্ৰ হয় আৰু শিলাৰায় বন্দীৰ পৰা মুকলি কৰি দিয়া হয় জনা যায় যে শুক্লধ্বজৰ বিশ্বসীনতাত সাধুতাই শংকৰদেৱক মৃত্যুৰ হাতৰ পৰা ৰক্ষা কৰিছিল এই বীৰ শিলাৰায় সমগ্ৰ উত্তৰ পূব দখল কৰি সেনাপতি শিলাৰায় 1570 খ্ৰীষ্টাব্দত সৰু বসন্ত ৰোগত আক্ৰান্ত হৈ গংগাৰ পাৰত মৃত্যুবৰণ কৰে শিলাৰায় মৃত্যুৰ পিছত কোচসকলৰ বিজয়ী অভিযান অন্ত পৰে আৰু এই ৰাজ্য গৌৰৱ ৰবি মাৰ যায় কিন্তু আজিও এই শিলাৰায় জন্মদিনটোত 27 ফেব্ৰুৱাৰীত অসম চৰকাৰে শিলাৰায় দিৱস হিচাপে পালন কৰে এয়াই আছিল বীৰ শিলাৰায় চমু বীৰত্ব জীৱন কথা যদি ভিডিওটো ভাল পালে তেন্তে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব ধন্যবাদ।